আমাকো অলপ সহায় লাগে। আর্থিক সংকটৰ সময়ত সহায় বিচাৰি চৰকাৰলৈ আহ্বান। শিল্পী ৰমেন বৈশ্যৰ আহ্বান। বিগত তিনি মাহ ধৰি কৰোণা সংক্ৰমণ ৰুধিবলৈ চৰকাৰে ঘোষণা কৰা লকডাউনৰ ফলত কৰ্মহীন হৈ পৰিছে ৰাজ্যৰ একাংশ শিল্পী তথা কলা কৌশলী, যাৰ ফলত তেওঁলোকৰ মাজত দেখা দিছে আৰ্থিক সংকটে। মই ক'ব বিচাৰিছোঁ নলবাৰী জিলাৰ এটি পিছপৰা অঞ্চলৰ জাগাৰা গাঁৱৰ নিবাসী শিল্পী ৰমেন বৈশ্যৰ কথা। তেওঁ এজন চিত্ৰকাৰ আৰু মৃৎশিল্পী। ইতিমধ্যে তেওঁ বৰদৈচিলা থিয়েটাৰৰ পৰা আৰম্ভ কৰি মাধৱদেৱ মঞ্চজ্যোতি, বীণাপাণী, নন্দিনী ৰাজতিলক, নটগুৰু, বৃন্দাবন, ভাগ্যদেৱীৰ দৰে বহুতো থিয়েটাৰত চিত্ৰকলা বিভাগত কাম কৰাৰ লগতে মৃৎশিল্পৰ কাম কৰি পৰিয়াল পোহপাল দি আহিছে। কিন্তু বৰ্তমানে লকডাউনৰ ফলত ভ্ৰাম্যমানৰ জগতৰ লগতে মৃৎশিল্পৰ জগতখন স্তব্ধ হৈ পৰাত এতিয়া তেওঁ পৰিয়ালত দেখা দিছে আৰ্থিক সংকটে। দৈনিক এসাঁজ ভাতৰ কাৰণে কৰিছে হাহাকাৰ। তেওঁৰ মাতৃ, পত্নী আৰু পুত্ৰসহ সৰু পৰিয়ালটো চলাবলৈ এতিয়া লাগে তেওঁক অকণমান সহায়। সেয়েহে তেওঁ চৰকাৰলৈ আহ্বান জনাই কয় যে 1997 চনৰ পৰা বৰ্তমানলৈকে অসমৰ ভ্ৰাম্যমান থিয়েটাৰত আৰু অসমৰ বিভিন্ন ঠাইত সাৰ্বজনীন ধৰ্মীয় অনুষ্ঠানত প্ৰতিমা শিল্পী হিচাপে কাম কৰি আহিছোঁ। কিন্তু বৰ্তমানৰ কৰোণা মহামাৰীৰ গ্ৰাসে অচল কৰি তুলিছে আমাৰ দৰে শিল্পীসমূহৰ ভৱিষ্যত আৰু পৰিয়ালবোৰ। গতিকে মই শ্ৰদ্ধা সহকাৰে অসম চৰকাৰক জনাওঁ যে মোৰ লগতে মোৰ দৰে শিল্পীবোৰক যাতে চৰকাৰে অলপ আৰ্থিক সহায় আগবঢ়ায়, আমাৰ ভৱিষ্যতটো নিৰ্ধাৰণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ অনলি।